honey trapping ne an kiba jitu batorie kholokoni tuli asil poare bhagore pra je Guwahati honey trapping or ghotona songhotito hoise honey trapping korese ene goraki juboti je goraki juboti Delhi ta asil ar honey trapping korese egoraki jubok je goraki jubokor ghor Jharkhand Delhi dui goraki log hoise live inot asil premor somporko gorhloi uthise আৰু তাৰ পিছতে যুৱতী গৰাকীৰ সৈতে যুৱকজন আহি গুৱাহাটীত উপস্থিত হৈছিল যুৱকজনৰ সৈতে গুৱাহাটীটো লিভিনত আছিল যুৱতী গৰাকী তেওঁলোকে প্ৰথমতে দিল্লীৰ পৰা আহি ৰেডিশন ব্লু থাকিছিল তাৰ পিছতে যুৱক গৰাকী আৰু যুৱতী গৰাকী এটা ফ্ল্যাট ভাড়ালৈ লৈ যোত তেওঁলোকে সেই ফ্ল্যাটত বাস কৰিবলৈ লয় পতা চলা কি এক ফ্ল্যাট মে বন্ধ কৰি লড়কা কো ৰখা হে আৰু উপ জবৰদস্তি আৰু পয়সা কা ভি ডিমান্ড কিয়া জা ৰহা হে এটা টিম পঠিয়াই দিলে লগত লড়াজনৰ গাৰ্জেন গল আমাৰ পাৰ্টিৰে এছটি মহা সভাপতি নিৰঞ্জন বৰ ডাঙৰীয়া লগত গল আমি থানাতে ৰৈ থাকিলো ৰিকভাৰ কৰি আনিলে কিন্তু সেই ঘটনাই নতুন মোৰ লৈছিল ঘটনাৰ কথাটো আছিলে যে এগৰাকী যুৱতী হানি ট্ৰেপিং কৰিছে এগৰাকী যুৱকক বহি ৰাজ্যৰ যুৱকক হানি ট্ৰেপিং কৰিছে যুৱকগৰাকী পৰিয়ালৰ লোক আহি আজি উদ্ধাৰ কৰিছে যুৱকগৰাকীক কিন্তু তাৰ কিছু সময় পিছতে সমগ্ৰ ঘটনাটো যেন উৰুতা হৈ পৰিল প্ৰকৃততে কথাটো আছিল এনে ধৰণৰ যে যুৱতী গৰাকী ঘৰ হৰ্থেবাৰীত বুলি বৰপেটাত বুলি জানিব পৰা গৈছে এতিয়ালৈকে যিহেতু স্পষ্ট ৰূপত অহা নাই যদিও বা তেওঁ বৰপেটাৰ বুলি জানিব পৰা গৈছে কথাটো হৈছে এনে ধৰণৰ যে দুয়োগৰাকীৰ প্ৰেমৰ সম্পৰ্ক আছিল এয়া হানি ট্ৰেপিং নহয় দুয়োগৰাকী লিভিনত আছিল ডেৰ বছৰ তেওঁলোকে লিভিনত থকাৰ পিছত যুৱকগৰাকীয়ে যি এগ্ৰিমেণ্ট আছিল ভাড়াৰ যিহেতু তেওঁলোকৰ ভাড়া য'ত তেওঁলোকে ভাড়াত থাকে তাৰ আৰু কিছুদিন আছে তেওঁলোকৰ এগ্ৰিমেণ্ট মতে কিন্তু তেওঁ ভাড়া দিয়া নাছিল আৰু সেই ভাড়া তেওঁলোকৰ 40,000 পৰ্যন্ত হৈ গৈছিল যেতিয়া মালিকে তেওঁলোকক ভাড়া বিচাৰিছিল যুৱকগৰাকীয়ে ভাড়া নিদিওঁ বুলি কৈছিলে আৰু তাকে লৈ যুৱতীগৰাকীৰ লগত তেওঁৰ কিছু বাক বিতণ্ডাৰ সৃষ্টি হৈছিল যুৱতীগৰাকীয়ে ভয় কৰিছিল শংকিত হৈ পৰিছিল লাহে লাহে তেওঁলোকৰ মাজত যি প্ৰেমৰ সম্পৰ্ক আছিল সেয়া প্ৰেমৰ সম্পৰ্ক হৈ থকা নাছিল তেওঁলোকৰ মাজত কাজিয়াৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিছিল টকা পইচা যিহেতু ষ্টক মাৰ্কেটৰ সৈতে জড়িত আছিল যুৱকগৰাকীৰ যথেষ্ট টকা আছিল পইণ্ট যুৱকগৰাকীৰ কিন্তু টকা আছিল যুৱকগৰাকীৰ পৰিয়ালৰ লোক এগৰাকী বিজেপিৰ এছ টি মৰ্চাৰ যিহেতু তেওঁ তেনেধৰণে যোগাযোগ কৰিব পাৰিছিল যেতিয়া এটা ৰাজনৈতিক পৰিয়ালৰ পৰা বিলং কৰে যুৱকগৰাকীয়ে সেয়া কথা ইতিমধ্যে নিশ্চিত হৈছে কাৰণ এছ টি মৰ্চাই বিজেপিৰ এছ টি মৰ্চাই তেওঁক উদ্ধাৰ কৰিছে গুৱাহাটীত এই ফ্লেটটোৰ পৰা যিটো ফ্লেট হৈছে জয়ানগৰস্থিত পাৰ্লে ৰেচিডেণ্ট এতিয়া কথা হৈছে যুৱতীগৰাকীয়ে আজি দুমাহ পূৰ্বে দিছপুৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল যুৱকগৰাকীৰ বিৰুদ্ধে কাৰণ যুৱকগৰাকীয়ে তেওঁক মাৰপিট কৰে টকা পইচাৰ কথা আহি পৰিছিল তেওঁলোকৰ মাজত তাকে লৈ কাজিয়া সৃষ্টি হৈছিল যুৱতীগৰাকীয়ে শংকিত হৈ কেছ দিছিল কিন্তু আৰক্ষীয়ে ভূমিকা গ্ৰহণ কৰা নাছিল বহুত ধৰণৰ মানে তাৰ মানে আই ডি প্ৰুফ ওলাইছে আৰু ইয়াৰ জেগাৰ লোকেশ্যন বেলেগ বেলেগ ইয়াতে মানে কেছটো মই দিলোঁ এতিয়া কোনো ধৰণৰ মই উচিত তদন্ত পোৱা নাই ইয়াৰ পৰাও পোৱা নাই সঁহাৰি এইটো কোনো ধৰণৰ হানি ট্ৰেপিং মই নহয় সি মোক উল্টি পইচা দিবহে আছিলে মোক মোটামুটি এতিয়া 5,00,000 টকা মোক দিব আছে 5,00,000 টকাটো মোক কৈছে তুমি মোক আনি দিয়া মই বিজনেছত লগাম তোমাক মই 10 দিন পিছত দিম এনেকৈ কৈছে তাৰপিছতে মই আনিলোঁ মই ঘৰৰ পৰা আনিলোঁ মোৰ ফ্ৰেণ্ডছৰ পৰা আনিলোঁ আনি কিনে তাক দিলোঁ এতিয়া সি বিজনেছত লগা বুলি ক'লে কৈ কিনে তাৰপিছতে মোক পইচাটো দিম বুলি কৈ এতিয়ালৈকে মোক ৰখাই থ'লে এতিয়া কোনো ধৰণৰ পইচাটো পোৱা নাই কোনো উচিত তদন্ত পোৱা নাই তাকে লৈ উপায়বিহীন হৈ যুৱতীগৰাকীয়ে যুৱকগৰাকীক সেই ফ্লেটটোৰ ভিতৰত আবদ্ধ কৰি ৰাখিছিল আৰু আবদ্ধ কৰি ৰাখিছিল তেওঁক ওলাই যাবলৈ দিয়া নাছিল আনকি তেওঁৰ মোবাইল ফোনটো কাঢ়ি লৈছিলে কিন্তু যুৱকগৰাকীৰ হাতত এটা কীপেড মোবাইল আছিল যিটো যুৱতীগৰাকীয়ে নাজানিছিল কীপেড মোবাইলেৰে তেওঁ পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিছিল তেওঁ কৈছিল যে তেওঁক হানি ট্ৰেপিং কৰা হৈছে আৰু লগতে তেওঁ কিছু কাগজৰ টুকুৰা খিৰিকীৰ ওপৰত দি পেলাই দিছিল যাতে আৱাসীসকলে দেখা পায় আৰু তেওঁক উদ্ধাৰ কৰে তেওঁ কৰা প্লেন মতে তেওঁক উদ্ধাৰো কৰা হৈছিলে যুৱতীগৰাকীক যিটো সময়ত বিজেপিৰ এছ টি মৰ্চা আহি উপস্থিত হৈছিল ঘটনাস্থলীত সেই সময়ছোৱাত যুৱতীগৰাকী তাতেই আছিল যুৱতীগৰাকী পলাই যোৱা নাছিল লগত দুজন বন্ধুও আছিল এয়া হৈছে ঘটনাৰ আপডেট এতিয়া কথা হৈছে যে কোন সঁচা কোন মিছা প্ৰকৃততে যুৱকগৰাকী সঁচা নে যুৱতীগৰাকীৰ কথাখিনি সঁচা যদি চোৱা যায় দুয়োগৰাকীয়ে যিহেতু লিভিনত আছিল তেওঁলোকৰ ডেৰ দুই বছৰ ধৰি এটা সম্পৰ্ক আছিল গতিকে সেয়া হানি ট্ৰেপিং কেনেকৈ হ'ব পাৰে যুৱতীগৰাকীয়ে মিছা কথা কোৱা বুলি অভিযোগ উত্থাপন কৰিছে যুৱকগৰাকীৰ পৰিয়ালে ইতিপূৰ্বে আমি কৈছোৱে যে ৰাজনৈতিক এটা ৰাজনীতিৰ সৈতে জড়িত এটা পৰিয়ালৰ সৈতে যিহেতু এই যুৱকগৰাকীৰ সম্পৰ্ক আছে তেওঁলোকৰ ভতিজাক গতিকে ক'ৰবাত নহয় ক'ৰবাত এটা ৰাজনৈতিক
তেওঁলোকৰ পাৱাৰ এটা আহি পৰিব পাৰে নেকি, এটা হেঁচা আহি পৰিব পাৰে নেকি? যুৱতীগৰাকীয়ে যিধৰণে দুমাহৰ পূৰ্বে এজাহাৰ দাখিল কৰিছিলে, সেই যুৱতীগৰাকীয়ে এজাহাৰৰ ওপৰত আৰক্ষীক গুৰুত্ব প্ৰদান কৰিব নে নকৰে, নে যুৱকগৰাকীৰ কথাখিনিকে সত্য বুলি মানি ল'ব, নে যুৱতীগৰাকী সঁচাকৈয়ে দোষী আছিলে, যুৱতীগৰাকীয়ে সঁচাকৈ বন্ধুৰ সৈতে মিলি যুৱকগৰাকীক আবদ্ধ কৰি হানি ট্ৰেপিং কৰি কোটি টকা বিচাৰিছিল নেকি, নে সঁচাকৈয়ে যুৱকগৰাকীয়ে বাহিৰৰ পৰা আহি যুৱতীগৰাকীৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰাখি এটাৰ সময়ত যুৱকগৰাকীৰ আমনি লাগিছিল আৰু তেওঁৰ পৰা নিষ্ঠাৰ পাব বিচাৰিছিল আৰু নিষ্ঠাৰ পাব বিচাৰি যুৱতীগৰাকীক এৰিবৰ বাবে তেওঁ টকা নাই বা তেওঁ অভাৱত ভুগিছে বা তেওঁ চলিব নোৱাৰা হৈছে, তেওঁ ভাড়া দিব নোৱাৰে বুলি, বা তাৰ উপৰি যুৱতীগৰাকীক মাৰপিট বা কাজিয়া পেচালৰ সৃষ্টি কৰিছিল নেকি, নে তেওঁ যুৱতীগৰাকীৰ বান্ধোনৰ পৰা তেওঁ মুক্ত হ'বলৈ বিচাৰিছিল নেকি, তেওঁ পুনৰ তেওঁৰ পৰিয়ালৰ ওচৰলৈ যাবলৈ বিচাৰিছিল নেকি, পলাই যাবলৈ বিচাৰিছিল নেকি? কিন্তু যুৱতীগৰাকীয়ে যিহেতু অকলশৰীয়া আছিল, তেওঁ শংকিত হৈ পৰিছিল, কাৰণ টকা পইচাৰ কথা আছিল, সেই টকা পইচাসমূহ তেওঁলোকৰ ধাৰ হৈছিল যথেষ্ট, সেয়াও আনকি যুৱকগৰাকীয়ে দিয়া নাছিল বা নিদিওঁ বুলি কৈছিল। এতিয়া গোটেই কথাখিনি দুয়োটা পক্ষৰ কথা, ইয়াত সত্য কোন, কোনে সঁচা কৈছে, কোনে মিছা কৈছে, এয়া হানি ট্ৰেপিং নে আন কিবা, এই গোটেই কথাবোৰ তেতিয়াহে জানিব পৰা যাব যেতিয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব। বৰ্তমান যিহেতু আৰক্ষীয়ে দুই পক্ষৰ সৈতে কথা পাতি আছে, দুই পক্ষই যিহেতু এজাহাৰ দিছে দিছপুৰ আৰক্ষী চকীত, গতিকে আৰক্ষীয়ে গোটেই কথাখিনি পৰ্যালোচনা কৰিব, কথা পাতিব, আলোচনা কৰিব, তাৰপিছত তদন্ত কৰিব, হয়তো তাৰপিছত উৰহী গছৰ উৰ ওলাই পৰিব প্ৰকৃততে দোষী কোন আৰু প্ৰকৃততে এই ঘটনাটো আচলতে কি হয়। যিয়ে নহওক, সমগ্ৰ ঘটনাটোতে এতিয়াও ৰহস্য আৱৰ্তত।